তুমি অহাৰ বাটত তোমাক অনুভৱ কৰা দিনৰ পৰাই মোৰ বুকুৰ চোতালত সেউজী দুবৰি গজিছিল জোনাকে কথা পতা হ'ল ডাৱৰে লুকা ভাকু খেলা হ'ল দুভৰিৰ নুপুৰৰ ৰুণজনে লাজৰ আৱৰণ পিন্ধা হ'ল হেই মনত পৰেনে এৰি অহা দিনবোৰ লাজে লাজে চোৱা আৰু লাজে লাজে আঁতৰি যোৱা পল অনুপলবোৰ ভয় কিয় কৰা কবাচোন এদিন সকলো অভিমান এৰি চিঞৰি চিঞৰি ময়ো আত্মসমৰ্পণ কৰিম হৰা পাতে ফাগুন অহাৰ জাননী দিয়ে কত বিষাদ কত আবিৰ তুমি অহা বাটত উপচি পৰে হিৰুদাই কোৱাৰ দৰে প্ৰেম এনেকুৱাই আৱৰণ খুলি হৃদয় জুৰাই সেয়ে ময়ো সদায় ৰৈ আছো তুমি অহাৰ বাটত পৰিকল্পনা বহুত জানা আমাৰ প্ৰেমৰ ঘৰখন সজাবলৈ কত ৰাতি উজাগৰি ফাগুন আহিলেই ভাবো তোমাৰো চিঠি আহিছে নেকি কিন্তু ক'তা এনে ফাগুন বহুতেই আহিল বহুতেই গ'ল তোমাৰ অভিমানী মুখৰ অস্পষ্ট প্ৰেমৰ নাওখন দেখোন নচলাই হ'ল মোৰ বাস্তৱ পৃথিৱীখনত অবাস্তৱ কল্পনাৰ কিছু ৰামধেনু আঁকি লৈছো একমাত্ৰ তোমাৰ নীলা চৰাইজনী হোৱাৰ হেঁপাহত তুমি যে কেতিয়াবা সোধা তোমাৰ কি এনে মোৰ প্ৰিয় কৈ দিবলৈ মন যায় জানা তোমাৰ এই মাৰ্জিত কাপোৰৰ মাজত লুকাই থকা ব্যক্তিত্ব সংস্কাৰৰ আঁৰত থকা ব্যৱহাৰ শিষ্টাচাৰ দায়িত্বশীল আৰু যে এই অকণমান চঞ্চলতা মোৰ খুবেই প্ৰিয় মোৰ অকণমান অভিমানতে তুমি কত মাইল অতিক্ৰম কৰি আহি হঠাৎ মোৰ পদূলিত ওলোৱাহি এয়া জানো হেৰুৱাৰ ভয়ে নহয় যদি কেতিয়াবা হলেও তুমি মোক সোধা ৰ'দ হবা তুমি মোৰ প্ৰতিটো খোজৰ বিনা দ্বিধাই কম যদি বিচাৰিছা এপলক জোনাক ধৰা তুমি মোৰ দুহাতত দুয়োৱে দুহাতত ধৰি যাম একেলগে বহুদূৰ সিঁচিম দুয়োৱে সাহসৰ কঠীয়া পথাৰত